বেলেগ একো নহয়। এইবাৰ লোকসভা নিৰ্বাচনত আমাৰ অসম গণ পৰিষদৰ কাৰ্যকৰ্তাসকলকে লগ পাবলৈ আহিছিলোঁ, তেওঁলোকৰ লগত আলোচনা কৰিলোঁ আৰু এইবাৰ লোকসভাত লোকসভা সমষ্টি এইবাৰ আমাৰ যি মনোনীত প্ৰাৰ্থী বৰা ডাঙৰীয়া ইয়াৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছে আৰু এইবাৰ নগাঁও লোকসভা সমষ্টিটো এইবাৰ ৰাইজে এটা পৰিৱৰ্তন দেখা পাব, যি পৰিৱৰ্তন মই অনুভৱ কৰিছোঁ আৰু আজি আমাৰ কাৰ্যকৰ্তাসকলৰ উৎসাহ দেখা পায়। এটা কথা মই নিশ্চিত যে এইবাৰ নগাঁও লোকসভা সমষ্টি ভাৰতীয় জনতা পাৰ্টী আৰু অসম গণ পৰিষদৰ মিত্ৰ দলৰ প্ৰাৰ্থী সুৰেশ বৰা ডাঙৰীয়া জয়ী। হয়, UDFৰ ফালৰ পৰা এটা কথা কৈ আছে যে ইয়াত সংখ্যালঘু অধ্যুষিত সমষ্টি বুলি কৈছে লোকসভা সমষ্টিটো, আৰু তেওঁলোক বিজয়ী হ'ব বুলি পূৰা নিশ্চিত। আজি বহুদিন ধৰি মিটিং কৰিছে, আজিও বদৰুদ্দিন আজমল আহিছে, এই সংক্ৰান্তত আপুনি কেনেকৈ ক'ব যে সংখ্যালঘু লোকসকলে বিজেপিক ভোট দিবনে আৰু কিয় দিব? আপুনি ভাবে নেকি যে সংখ্যালঘু লোকসকল কংগ্ৰেছ আৰু AIUDFৰে সদায় ইয়ে হৈ থাকিব বুলি? সংখ্যালঘু লোকসকলৰ কি নিজৰ চিন্তাধাৰা নাই নেকি? কি কাৰণে কংগ্ৰেছে সংখ্যালঘু লোকসকলক নিজৰ ভোট বেংক বুলি ভাবে, AIUDFয়ে কিয় ভোট বেংক বুলি ভাবে? সংখ্যালঘু লোকেও পৰিৱৰ্তন বিচাৰিব আৰু এইবাৰ যদি ভাৰতবৰ্ষত সেই পৰিৱৰ্তনৰ চানিকি দেখায় নগাঁও লোকসভা সমষ্টিৰ পৰাই আমাৰ সংখ্যালঘু ৰাইজে দেখুৱাব। সংখ্যালঘু অৱহেলিত হৈ থাকিব বিচৰা নাই, সংখ্যালঘু লোকে উন্নয়ন বিচাৰিছে। প্ৰত্যেকজন ভাৰতীয় লোকক, প্ৰত্যেকজন নৱপ্ৰজন্মৰ যুৱকক যুৱতীক উন্নয়ন লাগে, জীৱনৰ পৰিৱৰ্তন লাগে, প্ৰত্যেকে নিজৰ জীৱনত প্ৰতিষ্ঠা কৰিব বিচাৰিছে। কোনোবা এটা জাতি জনগোষ্ঠী, কোনোবা এটা সম্প্ৰদায় বুলি যদি নিজকে পিছ পৰি থাকে কোনেও নিবিচাৰে। সেইকাৰণে উন্নয়নৰ যাত্ৰাত, নৰেন্দ্ৰ মোদীৰ লগৰ উন্নয়নৰ যাত্ৰাত প্ৰত্যেকজন ভাৰতবাসী যিদৰে যাব সেইদৰে সংখ্যালঘু সম্প্ৰদায়ৰ সকলেও যাব, মই এবাৰ দৃঢ় বিশ্বাসী। আৰু এই কথাটো প্ৰমাণ আপুনি যিদিনাখন ইলেকশ্যনৰ ৰিজাল্ট হ'ব সেইদিনাখন। আৰু সুৰেশ বৰা ডাঙৰীয়া এজন সংগ্ৰামী নেতা আছিলে, এটা সময়ত সশস্ত্ৰ সংগ্ৰামত জড়িত আছিলে, আপোনাৰ লগত অপনেণ্ট আছিল যোৱাটো নিৰ্বাচনত, আপুনি সুৰেশ বৰা কেনেকুৱা কেণ্ডিডেট বুলি ভাবে আৰু নগাঁও লোকসভাৰ বাবে তেওঁ কেনেকুৱা কাম কৰিব বুলি আপুনি ভাবে? চাওক, সুৰেশ বৰা ডাঙৰীয়া যোৱা নিৰ্বাচনত মোৰ এগেইনষ্টত প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু তেখেতে ভাল প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল। তেখেতে পাব্লিকৰ লগত থকা নেতা, পাব্লিকৰ লগত কাম কৰা নেতা আৰু সহজ সৰল জীৱন যাপন কৰা, সহজ সৰল ৰাইজৰ লগত থাকি কাম কৰা নেতা। আৰু মই এটা কথা দৃঢ় বিশ্বাসী, তেখেতে কষ্ট কৰিব পাৰে, ৰাইজৰ কথা বুজি পোৱা নেতা। সেইকাৰণে মই এটা কথা 100% কনফিডেণ্ট যে তেওঁ ভৱিষ্যতে ভাল কাম কৰিব পাৰিব আৰু মই সেইকাৰণে নগাঁওবাসী ৰাইজক, নগাঁও লোকসভা সমষ্টিবাসী ৰাইজক এটাই আহ্বান জনাম যে আপোনালোকে সুৰেশ বৰাৰ জৰিয়তে নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ উন্নয়নৰ ৰেলখনত উঠিব।